Hey friends, thanks for liking my videos. Aaj mu apnako banai rakha bisarisu alu paratha. So, chalo. Prathomote lobo lagibo ata. Tar okonman nimok. Okonman refined oil. Janeki ami ghor ata maru taneki. Moi 5 jonor hisabot loisu ata kini. খালি আদাটো মাৰোতে মন কৰিব খুব বেছি টানকেও মাৰিব নালাগে আৰু খুব বেছি ঢিলাও হ'ব নালাগে নহলে আমাৰ বেলিবৰ কাৰণে অসুবিধা হ'ব আলুটো ফাটি ওলাই যাব মোৰ আটাখিনি হৈ গ'ল দেখিছে খুব বেছি টানো হোৱা নাইকে খুব বেছি ঢিলাও হোৱা নাইকে এতিয়া মই আটাখিনি ঢাকি থৈ দিম অকণমান সময়ৰ কাৰণে মই আলুকিটা বইল কৰি লৈছো আগতিয়াকে এতিয়া মই আলুখিনি পিটিকি লম এটা পিয়াজ কাটি থোৱা মিহিমেকে কাটিব আপোনাকে বেছিকৈও দিব পাৰে ধনিয়া পাত আপোনাকে ইচ্ছা কৰিলে পুদিনা পাতো দিব পাৰে মোৰ সত নাই কুটিকে মই ধনিয়া পাতে দিছো এসামুসমান জিয়া গুৰি খুব বেছি নিদিব নহলে খুব বেছি গুণ লাগিব অকণমান ৰেড চিলি পাউডাৰ মই অকণমান কেঁচা জলকীয়া পিচি পলৈ দিছো যদি আপোনাকে জলা ভাল পায় অকণমান বেছিকৈ দিব পাৰে और जो ज्वला बेसि भल ना निदल निमख और अकन अजवाइन अजवाइन टेस्ट भल अजवाइन तो अक खाली दुख हाथ पिहिप दुनिया धुनिया सुंदर टेस्ट आता गोंध ऊल् भल्के मिला लब आटाखिनि जेतु रेडी होय आसे मसालाखिनि रेडी होय गल एथि आमी आहक लाडुगिटा बनाय पराठा बनाय आटा लाडुगिटा अकनमान डांगर साइजत करिबो गुरि आटात अकनमान मिलाय लबो गुरि आटात अलप बेसिके दिबो लागे आरो साइडे साइडे दि बुसुदो बहलाय बहलाय गय जाबो মাজৰখিনি গুল আকাৰত হ'ব লাগে মই মাজৰখিনি মুটাকৈ ৰাখিছো হাতৰ টিপাৰে আপোনালোকে সাইডখিনি বহলাই বহলাই লৈ যাব ইয়া দেখিছে বাটি আকাৰত হৈছে এতিয়া মই সামুছৰে আলুখিনি দি লৈছো এতিয়া সাইডে সাইডে আমি এইখিনি বন্ধ কৰি দিম বন্ধ কৰি আমি মোমো আকাৰে বনাইছো মাজৰখিনি গুটিখিনি পকাই পুৰা সমান কৰি লব দেখিছে আলুখিনি সোমাই গল পুৰা মাজত গুৰি এটা অলপ বেছিকৈ লগাব তেতিয়া বেলুতে ফাটি নাযায় নহলে বেলুতে ফাটি যাব পাৰে আৰু আটাখিনি লগোৱাৰ পিছত আপোনালোকে মাজে মাজে দি হেচি হেচি দিব যাতে আলুখিনি চাইডলৈ গুচি যায় মই দুটা আকাৰত দেখাইছো আপোনালোকে হাতৰ টিপাৰিও কৰিব পাৰে নহলে বেলিও লব পাৰে ৰুটি আকাৰত বেলি পলৈ একে ধৰণে আলুখিনি মাজত সোমাই সাইডে সাইডে লাডুটো কৰি ইয়াৰে কিছে লাডুটো হৈ গ'ল মাজৰখিনি হেচি দিছো যাতে আলুখিনি সাইডে সাইডে বহলি যায় মাকো কৈছো গুৰি এটাত অলপ বেছিকৈ লগাই ল'ব তেতিয়া ৰুটিখন বেলুতে ফাটি নাযায় আৰু আলুখিনি ওলাই নাযায় और प्रथम माजे माजे हेचिब जाते आलुखिनि साइडे साइडे बहलि जाए देखिसे आपनलके फाटि जोवा नाय जदि फाटि जोवा जेन देखे आपनलके तेतिया गुरि एटा अकमान बेसिके लगाय लिबो तवारा दी एतिया आमी पराठा बनाओ तेल तो काखे काखे दिबो बहुते तेल कम खाय भाल पाय गतिके मोर बर बेसी तेल निदिउ
মোৰ পৰাঠা অলমোষ্ট ৰেডি হ'ব এতিয়া। আপোনালোকৰ ঘৰত বনাই চাব। মোৰ পৰাঠা ৰেডি আৰু মোৰ সবতছে ভাল ক্ৰিটিক হৈছে হিয়া, তাই মোক ক'ব মোৰ ভাগি মই কেনেকুৱা বনাইছো টেষ্ট কৰি। টেষ্ট কৰা আপোনালোকে আলু পৰাঠাটো চচৰ লগতো খাব পাৰে, আচাৰ লগতো খাব পাৰে, আচাৰ লগত জ্বলা আছে কিন্তু বা দৈ লগতো খাব পাৰে, কেনেকুৱা হৈছে? মোৰ ক্ৰিটিকে মোক ভাল হৈছে বুলি ক'লে, তো আপোনালোকেও ঘৰত ট্ৰাই কৰি চাব যদি মোৰ ভিডিঅ'টো চাই পেলাই আপোনালোকে ভাবে ভাল লাগিছে বুলি, ঘৰত বনাই চাব কেনেকুৱা হৈছে আৰু মোক নিশ্চয় জনাবলৈ নাপাহৰিব। মোৰ মাহীয়ে বহুত ধুনীয়া ধুনীয়া খানা বনায় আৰু আপোনালোকৰ যদি আৰু খানা এনেকুৱা চাবলৈ মন আছে প্লিজ শ্বেয়াৰ কৰিব, লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু বেলটো কেনেকৈ টিংকে বজাই দিব।